নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ চেনেলটোলৈ। আজি আমি আলোচনা কৰিম কোনটো দিশত ভৰি ৰাখি শুলে সকলোতকৈ ভাল হয়। শাস্ত্ৰত সকলো প্ৰয়োজনীয় কামৰ বাবে কিছুমান গুৰুত্বপূৰ্ণ কথা কোৱা হৈছে। সেইবোৰ কথাৰ ওপৰত গুৰুত্ব দিলে স্বাস্থ্য ভালে থকাৰ উপৰিও সুসমৃদ্ধি বৃদ্ধি হয়। টোপনিৰ সৈতে আমাৰ সকলোৰে বহুত গভীৰ সম্পৰ্ক থাকে। আমি জীয়াই থকাৰ বাবে খাদ্য যিমান প্ৰয়োজনীয়, ঠিক তেনেকৈ টোপনিও সিমানেই প্ৰয়োজনীয় হয়। সঠিক দিশত মূৰ নাইবা ভৰি ৰাখি নোশোৱাৰ ফলত আপোনাৰ জীৱনত সমস্যাৰ সৃষ্টি হ'ব পাৰে। ই স্বাস্থ্যৰ ক্ষেত্ৰতো সমানেই প্ৰভাৱ পেলায়। শোৱাৰ সময়ত মূৰ কোনফালে ৰাখিব লাগে আৰু ভৰি কোন দিশত ৰাখিব লাগে এইটো জনা খুবেই প্ৰয়োজন। শোৱাৰ সময়ত ভৰি কেতিয়াও মুখ্য দুৱাৰৰ ফালে নাৰাখিব, কিয়নো এনেকৈ ভৰি ৰাখি শোৱাটো অশুভ মানা হয়। যদি আপুনিও মুখ্য দুৱাৰৰ ফালে ভৰি ৰাখি শুৱে, তেনেহ'লে শোৱাৰ ঠাইটো পৰিৱৰ্তন কৰক। বাস্তুশাস্ত্ৰৰ মতে ভৰি মুখ্য দুৱাৰৰ ফালে কৰি শুলে ঘৰৰ সকলো সুসমৃদ্ধি বাহিৰত ওলাই যায় বুলি মানা হয়, আৰু এনেকৈ সেই ব্যক্তিক ৰখা হয় যাৰ মৃত্যু হয়। বাস্তুশাস্ত্ৰৰ মতে এই দিশত শুলে আয়ুস কমি যায়, লগতে স্বাস্থ্য বেয়াৰ ফালে ঢাল খায়। বাস্তুশাস্ত্ৰ মতে উত্তৰ দিশত ভৰি আৰু দক্ষিণ দিশত মূৰ ৰাখি শুলে শুভ হয় বুলি কোৱা হয়। শাস্ত্ৰমতে এই দিশত শুলে স্বাস্থ্য, ধন, সুখ সমৃদ্ধি বৃদ্ধি হয় বুলি কোৱা হয়। শাস্ত্ৰৰ লগতে প্ৰচলিত কথামতে এই দিশত শুলে স্বাস্থ্য সদায় ভালে থাকে। বিজ্ঞানীও এইটো কৈছে যে দক্ষিণ দিশত মূৰ থৈ শুলে বহুত বেমাৰৰ পৰা হাত সাৰি থাকিব পাৰে। আমাৰ বাতাৱৰণত চুম্বকীয় শক্তি থাকে, এই শক্তি দক্ষিণ দিশৰ পৰা উত্তৰ দিশলৈ যায়। দক্ষিণ দিশত মূৰ থৈ শুলে মানসিক চিন্তা কমি যায়, লগতে আমি খোৱা খাদ্যও সোনকালে হজম হয়। শাস্ত্ৰ অনুসৰি উত্তৰ দিশটো মৃত্যুৰ দিশ বুলি কোৱা হয়, সেয়ে কেতিয়াও উত্তৰ দিশত মূৰ ৰাখি নুশুব। যদি আপুনি দক্ষিণ দিশত ভৰি ৰাখি শুৱে, তেতিয়া চুম্বকীয় ধাৰা ভৰিৰ পৰা মূৰলৈ গতি কৰিব। ইয়াৰ ফলত ডিপ্ৰেশ্যন বাঢ়িব আৰু টোপনিও ভালদৰে নহ'ব। পূব দিশ ভৰি ৰাখি নুশুব। যদি আপুনি পূব দিশত ভৰি ৰাখি শুৱে, এইটো সূৰ্যদেৱতাক অসন্মান কৰাৰ দৰে হয়, কাৰণ পূব দিশত সূৰ্য উদয় হয়। সূৰ্য গ্ৰহ দেৱতা হিচাপে পূজা কৰা হয়, সেয়ে পূব দিশত মূৰ ৰাখি পশ্চিম দিশত ভৰি ৰাখি শুব। যদি কিবা কাৰণত দক্ষিণ দিশত মূৰ ৰাখি শুবলৈ অসুবিধা হয়, তেনেহ'লে পূব মূৰ কৰি ৰাখিব। শাস্ত্ৰত কোৱা হৈছে যে পূব দিশত মূৰ ৰাখি সেইসকল ব্যক্তিয়ে শুৱে যিসকল সন্যাসী হয়। পূব দিশত মূৰ ৰাখি শুলে স্মৃতি শক্তি বৃদ্ধি হয়। শাস্ত্ৰমতে গধূলি সময়ত শুব মানা কৰা হৈছে। শোৱাৰ 2 ঘণ্টা আগত ভোজন কৰিব দিছে। খাদ্য খাই উঠিয়েই শুব নালাগে, ইয়াৰ ফলত স্বাস্থ্যৰ ক্ষতি হয়। যদি আমাৰ ভিডিঅ'টো ভাল লাগিছে, তেনেহ'লে লাইক কৰিব আৰু এজন ব্যক্তিলৈ হ'লেও আপুনি ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।